থকা তথ্যটো সত্য এতিয়া কারণ আমি শিক্ষকসকলকতো আমি দৰমহা দি আছো না আমি কিমান শিক্ষকক দৰমহা দি আছো আমি চৰকাৰে জানো নহয় আৰু লগতে এই যিটো কথাটো কোৱা হৈছে যে শিক্ষক তাতে এজনীয়া শিক্ষকে চলি আছে লগতে পৰ্যাপ্ত শিক্ষক আছে কিন্তু বিদ্যালয়ত এজনীয়া শিক্ষকৰে এল বি এটো চলি আছে নগৰ সমূহত নগৰ বা নগৰীয়া অঞ্চল সমূহত শিক্ষক অলপ থুপ খাই আছে দূৰণিবিটীয়া অঞ্চলবিলাকত শিক্ষকৰ সংখ্যা কম গাঁৱৰ কাৰণ শিক্ষক বহু শিক্ষকে গাঁৱলৈ যাব নিবিচাৰে ইয়াৰ কাৰণে আমি ৰেচনেলাইজেশ্যনৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ উইদিন দ্য ব্লক ব্লকৰ ভিতৰতে প্ৰত্যেকখন বিদ্যালয়ত মানে শিক্ষাৰ্থী অনুপাতে যাতে শিক্ষক আমি দিব পাৰোঁ তাৰ কাৰণে ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়া ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ না এইটো এটা খুব জটিল সমস্যা আৰু এটা এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ আৰু কণ্টিনিউৱাছ প্ৰচেছ হোৱাৰ কাৰণে ইয়াৰ যি ইম্প্ৰুভমেণ্টবিলাক এইটো একেদিনাই একে ৰাতিৰ ভিতৰতে কৰিব পৰা কাম নহয় লাহে লাহে হ'ব আৰু হৈ আছে চাওক সেই সময়ত 2017 চনত অসম চৰকাৰে সেই সময়ত সিদ্ধান্ত গ্ৰহণ কৰি তেওঁলোকে কণ্ট্ৰেকচুৱেল টিচাৰ এপইণ্টমেণ্ট দিলে শিক্ষকৰ প্ৰয়োজন আছিল চৰকাৰে সোনকালে কৰিবৰ কাৰণে খৰখেদাকে তেওঁলোকক ঠিকাভিত্তিক তেওঁলোকক দিলে 8000 পোষ্ট ফ্ৰীজ কৰা এই কথাটো 2020 চনতহে আহিছে নাই 2020ৰ পাছত আমি ৰেগুলাৰাইজ কৰা তেওঁলোকক 2020ৰ পাছত এইখিনি শিক্ষককে যিসকলক 2017ত নিযুক্তি দিয়া হ'ল তেওঁলোককে আৰোপী মতে দৰমহা দিয়াৰ সিদ্ধান্ত হৈছে 2020 চনত যিহেতু কোৱা হৈছিল 1 লাখ চাকৰিৰ ভিতৰত শিক্ষা বিভাগত যথেষ্ট বা অধিকাংশ চাকৰি দিয়া হ'ব গতিকে বৰ্তমান যদি আপুনি যিহেতু কৈছে যে আৰু শিক্ষকৰ নিযুক্তি বা নতুনকৈ নিযুক্তি দিবলগীয়া বৰ্তমান নাই নিশ্চিত হবে টেটটো অনুষ্ঠিত হব কেতিয়া হব কোন হব তাৰ দিন তাৰিখ ঘোষণা কৰা আজিৰ তাৰিখত সম্ভৱ নহয় কিন্তু টেট অনুষ্ঠিত হব